হাই ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডিজ বন্দন ফ্ৰেণ্ডছ ইতিহাসৰ পুনি এক কুক ৰিভিজন ক্লাছটো আপোনাক অনেক অনেক স্বাগত অভিনন্দন আজি আমি কুইক ৰিভিজনে ৰাখিছোঁ ইতিহাসৰ দ্বিতীয় অধ্যায় স্বতন্ত্ৰ ওড়িশা প্ৰদেশ গঠন ଖୁବ୍ ଅଳ୍ପ ସମୟ ମଧ୍ୟରେ ପୁରା ପାଠଟିକୁ ଆଲୋଚନା କରିବା ଭିଡ଼ିଓଟିକୁ ଶେଷ ଯାଏଁ ନିଶ୍ଚିତ ଦେଖିବେ ସମସ୍ତଙ୍କ ସହିତ ଟିକିଏ ସେୟାର୍ କରିଦିଅନ୍ତୁ ଆଉ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିଦିଅନ୍ତୁ ଏବଂ ସବୁଠାରୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା ହେଲା ପାଖରେ ଗୋଟିଏ ପେନ୍ସିଲ୍ ରଖିଥାନ୍ତୁ ପରୀକ୍ଷାରେ ଯେଉଁ ଯେଉଁ ପଏଣ୍ଟ ଗୁଡ଼ିକ ବାରମ୍ବାର ଆସିଛି ସେଗୁଡ଼ିକ ମୁଁ କହିବି ଆପଣ ଟିକିଏ ଅଣ୍ଡରଲାଇନ୍ କରିଦେବେ ଦେଖନ୍ତୁ ବନ୍ଧୁ କ'ଣ ପ୍ରଥମ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଜିନିଷ ହେଲା ପନ୍ଦରଶହ ଅଠଷଠିରେ ଓଡ଼ିଶା ତାର ସ୍ୱାଧୀନତା ହରାଇଲା ପନ୍ଦରଶହ ଅଠଷଠିରେ ହେଲା ପୂର୍ବରୁ ଓଡ଼ିଶାର ଗୋଟେ ଗୌରବାଜଳ ଇତିହାସ ଥିଲା ওচাৰ শেষ স্বাধীন হিন্দু ৰাজা ছিলে মুকুন্দেৱ যে কি পোন্ধৰশ অঁষঠি ৰু পোন্ধৰশ অঁ যায় শাসন কৰি পোন্ধৰশ অৰ্ষিৰে সেই আফগান দ্বাৰা পাৰস্ত হৈ তাৰপৰা ওড়িশা আফগান মানে শাসন কৰিফগানৰ পৰাপেৰে মোগল আছিলে মোগল মৰাঠা মানে ওড়া শাসন কলে শেষৰে অঠৰশ তিনিৰে ইংৰেজা অধিকাৰ কলে পৰীক্ষা এই দেখোন এতিয়া বহুত সময় আছে ন কেশা তাৰ স্বাধীন তাৰ হ'ল পোন্ধৰশ অঠষিৰে শেষ স্বাধীন ৰাজা কি মুকুন্দ যাওঁ কি আমি মুকুন্দ হৰিচন্দন নামৰ জানিছে কেহাৰ কেতে মচহ শাসন কৰিলে পোন্ধৰশ অঁছিৰু অঠষি ইংৰেজ মানে কেনেশা অধিকাৰ কলে অঠৰশ তিনিৰে হা আচ্ছা ত'লে বৰ্তমান আমি দেখিলে যে আমাক ইংৰেজ মানে শাসন কৰোঁ ওড়িয়ে গোটেই পৰিৱৰ্তন চাহিলে কেতে মচাৰে ন অঠৰশ ছিৰে অঠৰশ ছিৰে এমি গোটেই ঘটনা ঘটিলে যাফল লক্ষলক্ষ মৰিগলে যা নুর্ভিক পরীক্ষার বহু সময় আসে নুর্ভিক কেবেলা অঠারশো ছষটিরে এবং সেইটু ওড়িয়া মানে অনুভব কে গোটে পরিবর্তন দরকার এবং শিক্ষিত যুবগোষ্ঠী গোটে ন স্বপ্ন দেখলে আমি যদি দেখি যে রধানাথ রায় আসলে মধুসূদন রও আসলে এবং ফকিরমোহন সেপতি আসলে সেই সময় এবং সংবাদপত্র আসিলা এখন শিক্ষাৰ বাশ হ'ল এইঠু নক দ্ৰুভিক পৰঠু ওড়াৰে ওড়িয়া জাতীয়তা দেখাগ বা নৱজাগৰণ আছিলে হেল্লা ত'লে প্ৰথমে আমি দেখিবা শিক্ষাৰ বাশ কেতিয়া দেখোন শিক্ষাৰ বাশ হ'ল কেমি গুৰুত্বপূৰ্ণ পইণ্ট গুড়ি আপোনাৰ অণ্ডৰলাইন কৰো প্ৰথমে অঠৰশ তেইছ মচহা পাখু যোৱা অঠৰশ তেইছ মচহ খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰক মানে কটকৰে গোটেই হিতকাৰী দাতব্য বিদ্যালয় প্ৰতিষ্ঠা কলে লক্ষ্য কণ খ্ৰীষ্ট ধৰ্মৰ প্ৰচাৰ কৰিব হেল ଖ୍ରୀଷ୍ଟ ଧର୍ମ ପୂର୍ବରୁ ଆମର ଥିଲା କ'ଣ ଚାଟଶାଳୀ ଥିଲା ଟୋଲ ମାଦ୍ରାସା ଥିଲା ତେଣୁ ଅଠରଶହ ତେଇଶରେ ପ୍ରଥମେ ଗୋଟେ ସ୍କୁଲ୍ ହେଲା କେଉଁମାନେ କଲେ ଖ୍ରୀଷ୍ଟିଆନ ମାନେ ମୁଖ୍ୟ ଉଦ୍ଦେଶ୍ୟ ରହିଲା ଖ୍ରୀଷ୍ଟ ଧର୍ମର ପ୍ରଚାର ପାଇଁ କଟକରେ କଲେ କିନ୍ତୁ ଅଠରଶହ ତିରିଶରେ ଓଡ଼ିଆ ରକ୍ଷଣଶୀଳ ସମ୍ପ୍ରଦାୟର ଉପେକ୍ଷା ଫଳରେ ବୌଦ୍ଧିକ ବିକାଶ ବାଧାପ୍ରାପ୍ତ ହେଲା ওড়িয়ে চাহিলি যে আম পানে ইংলিছত পাঠ পঢ়োঁ ইংলিছ মিডিয়মৰে পঢ়তো তেণু অঠৰশ তিৰিছৰে টিকে সি উপেক্ষা লাভ কৰিছিল বা আমি যদি কয় ওড়ি ৰক্ষণশীল সম্প্ৰদায়ৰ উপেক্ষা ফলৰে বৌদ্ধিক বাশে সেই পাৰিলা নাই কিন্তু অঠরশো একচাশে কোণ কে সরকার এর পরিচালনা ভার হাত এই যে অঠরশো তেইশে অঠরশো একচাশে সরকার তার পরিচালনা ভার নিজ হাত নে আমি যে বহুত স্কুল প্রাইভেট স্কুল আছে গুড়ে স্কুল গভর্নমেন্ট অনেক যেগুলো স্কুল সরকার তার পরিচালনা ভার হাতছেন না এবং যে যেগুলো প্রাইভেট প্রাইভেট চলছে সেইভাবে অঠরশো তেইশে হয়েছিল প্রথমে স্কুল কিন্তু অঠরশো একচাশে সরকার এর এখন পরিচালনা ভার কিন্তু নেতো মুখ্য জিনিস কেবে অঠরশো চৌবনার অঠৰশ চৌৱন মচা কথা দেখোন এটা অণ্ডৰলাইন কৰি দিয়া সেই সময়ত ক' হ'ল না চাৰ্লছ উড পাঠ্যক্ৰম সংস্কাৰ নিয়ম প্ৰণয়ন কৰলা এতিয়া কোৱা গ'ল বহুত স্কুল কলেজ খোলিব ই বিশ্ববিদ্যালয় গঠন হ'ব বুজি পাৰ নাই তুমি পৰীক্ষাৰে আছে চাৰ্লছ শুড পাঠ্যক্ৰম কেৱল অথৰশ চৌৱনৰে যা ফলৰে অঁ চৌৱন যি পাঠ্যক্ৰম সংস্কাৰ আছিলে চাৰ্লছ উড়কৰ তাৰপৰা অঠৰশ সতনৰে কলিকতা বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰলা এওঁ আমে সমস্তে তেতিবলে বংগৰ অংশবিশেষ ঠাইলৈ আমি কোন স্বতন্ত্ৰ প্ৰদেশ হৈছিল নালাগে তেণু আমি সমস্তে বংলা সৈতে মিছিকি ঠাইলৈ তে কলিকতা বিশ্ববিদ্যালয় যি মানে ওড়িশাৰ ভাল ভাল পাঠ পঢ়া ক'ত যাওঁতে কলিকতা যাওঁ কাৰণ আমাৰ গোটেই ইউনিভৰ্চ কিভেঞ্চা ভৰিয়া ইউনিভৰ্চ নাণু আমি পাঠ পঢ়া কলিকতা যাওঁ কলিকতা বিশ্ববিদ্যালয় যাওঁতে যোনাকি অঠৰশ সতনৰে প্ৰতিষ্ঠা হৈছিল তাৰপৰা দেখন্তু অঠৰশ অথাৱন মচহে পুৰী কটক বা বালেশ্বৰ এই তিনিটা জিলেৰে গোটেই গোটেই জিলা স্কুল গঠন কৰলা এটাৰে তেতিছটা চৰকাৰী আৰু সাহায্যপ্ৰাপ্ত বিদ্যালয় এইভাৱ ভাৱেৰে মোট তেতিছা স্কুলাৰ তি আচ্ছা তাৰপৰা ক'ৰ হৈছ অঠৰশ সতছি মচহ কথাশাৰে আমি দেখিলে গোটেই গোটেই জিলা স্কুল হ'ল য'ত দশম যায় আমি পঢ়ি পাৰিবা কিন্তু অঠৰশ সতছটিৰে কটক জিলা স্কুলক মই কৈছোঁ পুৰী কটক বা গোটেই জিলা স্কুল হৈছিল এই কটক জিলা স্কুলকু অঠৰশ সতছটিৰে কণ কৰা উচ্চ মাধ্যমিক বিদ্যালয় বা সেই প্লছ টু যোডাগ আমি এব দেখো প্ৰত্যঞ্চলৰে গোটেই গোটেই প্লছ টু কলেজ অঁ কিন্তু তেতিয়া ফাৰ্ষ্ট কটক জিলা স্কুল কুচ্চমিক বিদ্যালয় বা ইণ্টৰমিডিয়েট মাহবিদ্যালয় ভাৱে উন্নীত কৰষষ্ঠি মচহে এঠছি ৰ ক্লাছ আৰম্ভ হৈগল হেল সতছটি যোডাগ প্লছ টু অঠৰশ অ জানুৱাৰী কোডিয়াৰ ক্লাছ আৰানুৱাৰী কোডিয় মাত্ৰ ছজন জা পিলা সেই ক্লাছ আৰ ভিতধুসূদন দাস উৎকল গৌৰৱ মধুবাবু হ'ল ত'লে দেখি পাৰ্থে আমাৰ ছজন ছাত্ৰি কে অঠৰশ অঠষি ক্লাছ আৰ তাপরে দেখুন সেই বর্ষ সেই বর্ষ অঠারশো অঠসটিরে মধুসূদন দাস সেই অনুষ্ঠান রটক জিলা স্কুল যেটা ইন্টরমিডিয়েট স্কুল করার পাস কলে এফ এ পাস অঠরশো কলিকতা বিদ্যালয় বিএ তাপরে সে বিএ পাস এবং ওড়শার প্রথম স্নাতক হয়েছে তাপরে অঠরশো তেস্তরী সে এমএ পাস করেছেন এবং অঠরশো অঠস্তরী রে বিএল পাস করেছেন এইটা পরীক্ষার বহু সময় আসে যে মধুবাবু কেবে অঠরশো এবং কেবে এবে পাস কলে অঠরশো তেস্তরী তাপরে বিএল কলে অশ অঠস্তরী রে হ্যাঁ তাপরে পাস করি ওড়িশার প্রথম স্নাতকোতর বা এমএ পাস করে আইন ডিগ্রি পাই প্রথম ওড়িয়া লে মধুবাবু হ্যাঁ এবং অঠরশো ছো দেখুন পূর্বর যে কটক জেলা স্কুল কটক জেলা স্কুল কেবে অঠরশো অঠাবন তাকে কেবে গলা ইন্টারমিডিয়েট অশ সতছটি আৰু দেখোন সেই যি অঠৰশ সি ইটৰমিডিয়েট কৰা হৈছিল যেতিয়া অঠৰশ ছী আছিলা অঠৰশ ছী মচহেৰে সেই যি কটক উচ্চ বিদ্যালয় ক' কৰি দিয়া গ'ল স্নাতক মহাবিদ্যালয় তাৰমানে তাৰপৰা সেইটো প্লছ্ৰী পঢ়াগে ওচাৰ প্ৰথম গোটেই কলেজ যোন প্লছ্ৰী পঢ়া হ'ল সেইটা হ'ল ৰেভেন্চা কলেজ হ'ল স্নাতক মহাবিদ্যালয় ভাৱেৰে উন্নীত কৰোঁ তাৰপিছত সমস্তে ক'ত যাওঁতে পঢ়া কলিকতা বিশ্ববিদ্যালয় যাওঁ নহ'লে পাটনা বিশ্ববিদ্যালয় যাওক হ'লে তুমি প্লছ থ্ৰীশাৰে প্ৰথম খোলিলা অঠৰশ ছীৰে স্নাতক মহাবিদ্যালয় হ'ল আৰু কটকৰে তেতিয়া কমিশনৰ টি ৰেভেনছা তাৰ নামৰ ইণ্টৰমিডিয়েট মাহাবিদ্যালয় টি ৰেভেনছা কলেজ হৈছিল ত'লে অঠৰশ ছীৰে য'ত আমি কলেজ টি দেখিলে যোনতক পাঠ পঢ়া হ'ল সেই কি আমাৰ যে কাহ নাম রা রেভেনসা টি রেভেন্সা নামা যা না এবার আমি দেখুছ রেভেনসা কলেজ এবং সেই রেভেনসা কলেজে যে পড়লে যে সমস্ত সেই রেভেঞ্সা কলেজ হি ওিয়া জাতীয়তা জাগ্রত কলা সেটি বহু ওড়িয়া যুবক উচ্চতর শিক্ষা পাল আলিকতা যা এত পড়িল যে রেভেনসার পড়লে সে শিক্ষিত যুবক কখন নূশার স্বপ্ন দেখলে এবং সংকল্প কে କ'ଣ କରିବା ପାଇଁ ଏକ ସମାଜରେ ଗୋଷ୍ଠୀ ଗଢ଼ିବା ପାଇଁ ଏବଂ ଅନ୍ୟାନ୍ୟ ଅନୀତି ବିରୁଦ୍ଧରେ ଇଂରେଜ ଶାସନ ବିରୁଦ୍ଧରେ ସ୍ୱର ଉତ୍ତୋଳନ କରିବା ପାଇଁ ଆପଣମାନେ ଯେଉଁ ଭାରତର ବିଭିନ୍ନ ଆନ୍ଦୋଳନ ପଢ଼ନ୍ତୁ ଅସହଯୋଗ ପଢ଼ନ୍ତୁ ଆଇନ ମାନ୍ୟ ପଢ଼ନ୍ତୁ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ପଢ଼ନ୍ତୁ ଏଭେନ୍ସା କଲେଜ କଥା ଆସିବ କାରଣ ସେତେବେଳେ ସେହି କଲେଜଟି ହିଁ ଥିଲା ଆମ ଓଡ଼ିଆ ଜାତୀୟତାର ମାନେ କହିବା ଯଦି କ'ଣ ସଠିକର ହେଲା ইপৰা দেখন্তুড়ীয়া ভাষা সাহিত্যাদপত্ৰিকাশ পূৰ্বে প্ৰেছ হোৱা ছাপাখান না অঠৰশ সৈতি মচহে ওড়িশাৰে প্ৰথম মুদ্ৰণ যন্ত্ৰ প্ৰতিষ্ঠিত হৈছিল কটকৰে যাৰ না কটক মিছন প্ৰেছো প্ৰেছ হেব সাহিত্য পত্ৰ পত্ৰিকা বাঢ়িলা সংবাদপত্ৰ সবিলা ଅଠରଶହ ଛଅଷଠି ମସିହା କଥା ମୁଁ କହିଥିଲି ନଅଙ୍କ ଦୁର୍ଭିକ୍ଷ ହୋଇଥିଲା ସେହି ନଅଙ୍କ ଦୁର୍ଭିକ୍ଷର ଯେଉଁ ଭୟାବହତା ବା ସବୁ ଅସୁବିଧା ସୁବିଧାକୁ ଅଠରଶହ ଛଅଷଠି ମସିହାରେ ସେହି ମସିହାରେ କଟକରେ ଗୌରୀଶଙ୍କର ରାୟଙ୍କ ସମ୍ପାଦନାରେ ଉତ୍କଳ ଦୀପିକା ପ୍ରକାଶ ପାଇଲା ପରୀକ୍ଷାରେ ସେ ଉତ୍କଳ ଦୀପିକା କେବେ ହେଇଥିଲା ଓଡ଼ିଶାର ପ୍ରଥମ ସମ୍ବାଦପତ୍ର ହେଉଛି ଉତ୍କଳ ଦୀପିକା ଅଠରଶହ ଛଅଷଠି ମସିହାରେ ପ୍ରକାଶ ପାଇଛି ଗୌରୀଶଙ୍କର ରାୟଙ୍କ ସମ୍ପାଦନାରେ କର୍ମବୀର ଗୌରୀଶଙ୍କର ରାୟ ଅଠରଶହ ଅଠଷଠିରେ ବାଲେଶ୍ୱରର ଫକୀରମୋହନ ସେନାପତିଙ୍କ ସମ୍ପାଦନରେ ସମ୍ବାଦବାହିକା ଓ ବୋଧଦ ଦାଇନି ଆସିଲା ଅଠରଶହ ଦେଖନ୍ତୁ ଛଅଷଠିରେ କଟକରେ ହେଲାଣି ତା'ପରେ ବାଲେଶ୍ୱରର ଅଠରଶହ ଅଠଷଠିରେ ଫକୀରମୋହନ ସେନାପତିଙ୍କ ସମ୍ପାଦନରେ ଦୁଇ ବର୍ଷ ପରେ ହେଲା ସମ୍ବାଦବାହିକା ଓ ବୋଧଦଦାଇନି ତା'ପରେ ଅଠରଶହ ଅଣାନବେ ମସିହାରେ ନୀଳମଣି ବିଦ୍ୟାରତ୍ନଙ୍କ ଦ୍ୱାରା ବାମୁଣ୍ଡାରୁ ସମ୍ବଲପୁର ହିତଶିଣୀ ପ୍ରକାଶ ପାଇଲା ତାମାନେ ଗୋଟିକ ପରେ ଗୋଟିଏ ପେପର ଆସୁଛି ପେପର ଆସିଲେ କ'ଣ ହେବ ପ୍ରକାଶ ପାଇଲେ ଯେଉଁଥିରେ କି ଆମେ ଓଡ଼ିଶାର ସବୁ କଥା ପ୍ରକାଶ ପାଇବ ହେଲା କେମିତି ଶାସନ କଥା ସାମାଜିକ ଅର୍ଥନୈତିକ ଅବସ୍ଥା ବ୍ୟବସ୍ଥା କଥା জাগ্ৰত কলা আমি গোটেই ভাৱ প্ৰতিষ্ঠা কৰোঁ গোটেই গুৰুত্বপূৰ্ণ কথা আমি জানিলে অংৰেজী মানে অধিকাৰ কৰিলে কটকপুৰী বা মোগলবন্দী অঞ্চল কোৱা যি গড়জাত ৰাজা মানে কিন্তু এইবোৰ ইংৰেজ মানে হ'লে অঠৰশ তিনি পুৰী কটক আৰু বাশ্বৰ সেইটি কণ হ'ল দেখন্ত যেতিয়া ইংৰেজ মানে আছিলে তেতিয়া মৰাঠা মানে ক' কৰি পাৰ্চি ভাষা কাজভাষা ৰূপে মান্য দেখিলে ওচা যেতিয়া পৰাধীন হ'ল প্ৰথমে আফগান আইলে তাৰপৰা মোগল মোগল আইলে তাৰপৰা মৰাঠা আইলে মৰাঠা যে শাসন কৰাৰী ভাষা কৈছিলে ৰাজভাষা কিন্তু যেতিয়া ইংৰেজ মানে শাসন কলেশা বংলাৰ গোটেই অংশ থাক ইংৰেজ মানে বংলাৰ অংশ বুলি শাসন কৰোঁ বংলাৰ অধিকাৰী মানুহে নিযুক্তিছিলে বংৰা লোকা পঠাই শাসন কৰিব এই বংগীয় ৰাজকৰ্মাৰী ভাৱেৰে যি পঠাও ক' কলে বংলা ভাষাৰ প্ৰচাৰৰ মগ্ন ৰহিলে যিহেতু বংলা আছিলে ক'লে বংলা ভাষাৰ বহি বংলাৰে লোক কথা বাৰ্তা হ'ব তুমি বংলা ভাষাৰ প্ৰচাৰৰে মগ্ন ৰে বংগাৰী মানে যোন ইংৰেজ মানে যোন নিযুক্ত হ'লে কাৰণে যেতিয়া বংলাৰ অংশ পূৰ্ব অঠৰশ অঞ্চাশ এইটাক অণ্ডৰলাইন কৰি দিয়ন্তু কটকৰ কলেক্টৰ মা অঠৰশ অচাশৰে বংলা ভাষা কোনোকাৰী ভাষা ৰূপে স্বীকৃতিদেলে হ'ল বংগীয় আছিলে বংলাৰ যি বা বংগৰ যি লোক আছিলে সবছা ক'লে ক'লেশাৰে বহ নাই স্কুল কলেজে বংলা বহি পঢ়াইলে স্বতন্ত্ৰ ভাষা নুই বুলি ক'লে সেইভৰি কটকৰ কলেক্টৰ মানে সমৰ্থন জানাই অঠৰশ অৰকাৰী ভাষা ৰূপে বংলা ভাষা কোনো মান্যতা ত'লে মুখ্য কথা এটা ক' নশাৰে ছখানাৰ অভাৱ থাক বুদ্ধিজীৱী যিহেতু বহুত নেকি পাঠ্যপুস্তক সংখ্যা কম ওলা সেইপাইত মধুসূদন ৰাও বৰ্ণপদ বহিলে ফকীৰমোহন সেনাপতি ব্যাকৰণ ৰখিলে ৰাধানাথ ৰায়ত বহ লেখিছিলক নশাৰ ছাপাখানা নাছিল আমি সমস্ত জানিছে অঠৰশ সৈতিৰে কটক মিছন প্ৰেছ হৈছিল তাৰ পূৰ্বৰ না কিন্তু বঙালাৰে বহুত আগুৰু হৈছিল তে সেইপুস্তক বহুত তি কিন্তু নাছিল তুমি ক'লে যে ওড়িয়া এক স্বতন্ত্ৰ ভাষা নহয় ওড়িয়া বুলি গোটেই ভাষা নাই কটকৰ কলেক্টৰ অঠৰশ অঁচাছ তাক অঠৰশ অনচাশ অঠৰশ অনচাশ্ৰ তাক মান্যৰকাৰী ভাষা ৰূপে তাৰপৰা আমি যোৱা ক'ত কি গ'ল আমাৰ কটক পুৰী বা বৰ্তমান আমি যোৱা গঞ্জাম জিলা পাখু গঞ্জাম জিলাৰে ক' হ'ল ন গঞ্জামটো ইংৰাজী মানে অধিকাৰ কৰি মাড্ৰাছ মিছাইদে সেই তেলুগু থাকিলী ভাষা যেমি কটকৰে বংলা ভাষা চৰকাৰী ভাষা কৰিদেলে গঞ্জামে তেলুগুকু চৰকাৰী ভাষা কৰিদেলে যাফল ওড়ি ভাষা অৱহেলিত হ'ল গঞ্জামৰ লোক মানে ডজনৰে মিছিব আন্দোলন কলে অঠৰশ সতুৰি মচহে অঠৰশ সতুৰিছেপ্টেম্বৰৰেচলকো যোন আমাৰ ভঞ্জনগৰ বৰ্তমান ভঞ্জনগৰ ৰছুলকণ্ডাৰে সভা কৰি সমস্ত একত্ৰিত হ'ব আয়হানে অঠৰশ সতুৰি প্ৰথমে গঞ্জাম লোকে ওড়া ডিভিজন মিছিব আয়হান কৰিলে তাৰপৰা বৰ্তমান আমি যোৱা ক'ৰ সমলপুৰ কথা সম্বলপুৰ ইংৰেজ মানে ক'ৰ যায় অধিকাৰ কৰি কেন্দ্ৰীয় প্ৰদেশ ছিশগডপ্ৰদেশত মিছাইদে কেন্দ্ৰীয় প্ৰদেশৰে এটি হিন্দীক চৰকাৰী ভাষাৰ ৰূপে প্ৰচলন কলে দেখোন ওড়িশাৰে ওড়ীয়া ভাষা ৰহা কথা কিন্তু কটকৰে ক'লে বংলা হ'ব চৰকাৰী ভাষা গঞ্জামে ক'লে তেলুগু হ'ব চৰকাৰী ভাষা আৰু সম্বলপুৰৰে ক'লে হিন্দী হ'ব চৰকাৰী ভাষা সেই দেখিবা এবি সেই অঞ্চল দেখিব এই প্ৰকাৰৰ ঢাঞ্চা থাকে গঞ্জাম এৰিয়া যোৱা গঞ্জাম গজপতি এৰিয়া যোৱা দেখোন ভাষাৰে টি আমি তেলুগু তেলুগু পাই এ যদি আমি যোৱা সম্বলপুৰ ভাষা হিন্দী হিন্দী পাই নাই কাৰণ ইংৰেজ মানে অধিকাৰ কৰি তাক সেই সেই প্ৰদেশৰ সব মিছাইদে হ'লে তেণু দেখোন ইটছ কাৰণ সম্বলপুৰক কেই ক'লে হিন্দীৰে চলিব বুলি কাৰণ সেই হিন্দী ভাষা হিন্দী ভাষী চৰকাৰী কৰ্মচাৰী মানে ভাষাৰে কাজি নেকি তেমু সম্বলপুৰৰে যি লোক নিযুক্ত হ'লে হিন্দী লোক মানে যেমি কটকৰে বংলা লোক নিযুক্ত হ'লে সম্বলপুৰ হিন্দী মানে তে হিন্দী ক'লে আমি কাম কৰিব হিন্দী ভাষাটো চৰকাৰী ভাষা ৰূপে স্বীকৃতি দি তাৰপৰা কোন আহিছে দেখোন এইভাৱ ভাৱেৰে যে আছিলা প্ৰাথমিক বিদ্যালয় মানে সেই সম্বলপুৰৰে হিন্দী ভাষাৰে শিক্ষাদান কৰলা এয়া ইংৰেজ চৰকাৰী ভাষা মান দ্বাৰা ওড়ি ভাষাৰ বিলোপাই উদ্যম বুলি মনে কৰি চৰকাৰ নীতি অঞ্চলীয়া ঘৰ বিৰোধ কলে ক'লে যি হিন্দী ভাষী মানে আজিকালি ওড়ীয়া ভাষাৰ বিলোপাই চেষ্টা কৰি গোটেই পত্ৰিকা মই তুমি কৈছোঁ অঠৰশ অন হৈছিল হিতৈশিণী নীলমণি বিদ্যাৰতন বামুণাৰু প্ৰকাশ কৰিলে সেইটি কণ কৰি পত্ৰিকা মাধ্যমেৰে জাতীয় জাগৰণ সৃষ্টি কৰোঁতে হ'লে আ তাপরে তো কেউ কেউ লোক মানে যদি আমি দেখা সাহিত্যিক মধুসূদন দাস হুম গোপালচন্দ্র প্রহরাজ লক্ষ্মীকান্ত মহাপাত্র গোপবন্ধু দাস রাধানাথ রায় মধুসূদন রায় আধুনিক ওড়িয়া সাথে পুরোধাগণ লেখা লেখি আমি ওড়িয়ার ভাষা ভাষা ও ভাষা কঞ্চাই হ্যাঁ তাপরে দেখুন কোণ বিভিন্ন অনুষ্ঠান গঠন এবং আচ্ছা ভাষা বঞ্চ কমিটি বিভিন্ন অনুষ্ঠান গঠন কলে সিনা না তেমন অনুষ্ঠান গঠন করে কেৱা অঠৰশ বয়াশী মনে ৰখি থাকোঁ অঠৰশ বয়াশীৰে প্ৰথম কৰি ওড়িশাৰে গোটেই অনুষ্ঠান আছিলা যাকে কওঁচে সন্ষ্ঠান গঢ়িছিল কি ৰাধানাথ ৰায় পাৰিমোহন আচাৰ্য গৌৰীশংকৰ ৰায় এইসু ওড়িয়া ভাষা আৰু সংস্কৃতিৰ উন্নতি নিমতে কটকৰে গোটেই উৎকল সভা কৰিলে এই উৎকল সভাটা সময়ত উৎকনী হৈছিল আমি সমস্তে জানিছোঁ তে ৰাধানথ ৰায়াৰিমোহন আচাৰ্য হোৱাতো আমাৰ গৌৰীশংকৰ ৰায় হুন্তু কটকৰে আমাৰ ওড়ীয়া ভাষা আৰু সংস্কৃতিৰ উন্নতিপাই গোটেই সভা কলে উৎক সভা এ উৎকল সভা কন করলে জাতীয়তা সৃষ্টি করতে ওড়িয়া জাতীয়তা সৃষ্টি করতে এবং কোটি কন হয়েছিল দেখুন কটকরে কন উৎকল সভা হ্যাঁ এবং বালেশ্বর হল উৎকল ভাষা উন্নতিবিধাইনি উন্নতি মনে রক বা উন্নতি উৎকল ভাষা উন্নতি বিধাইনী আচ্ছা তাপরে আমরা কোটি দেখা কটকরে পুঁ আইটা হয়েছিল উৎকল ভাষা উদ্দীপনী উৎকল উল্লা উৎকল ভাষা উদ্দীপনী উল্লাসিনী উদ্দীপনা উল্লাসিনি এসব কটক আন্নতি হয়েছিল বালেশ্বর এবং ব্রহ্মপুরে বা গঞ্জামে হয়েছিল উৎকল হিতবাদিনী সভা হেলা উৎকল হিতবাদিনী সভা তাপরে ধার্মিক জাগরণ কেবল কোন খালি অনুষ্ঠান করেদেলে বা পুস্তক ছপিদে হব কি না কিছু গোট ধর্ম ওড়শার নুয়া ধর্ম আসিলা কোন দেখিবা সে নুয়া ধর্মটি হেলা কোন মহিমা ধর্ম মহিমা ধর্ম কখন উনবিশ শতাব্দী রিতীয়ার্ধে গোটেই খ্ৰীষ্ট ধৰ্ম খ্ৰীষ্টিয়ান মাছে আছিল খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কলে ব্ৰাহ্মণ মানে ব্ৰাহ্ম ধৰ্মৰ প্ৰচাৰ কলেনি বা ব্ৰাহ্ম ধৰ্ম ৰাজা ৰামমোহন ৰায় যি প্ৰা কৰি আমি সমসে জানিছোঁ এই যে বিৰোধতে গোটেই সংস্কাৰ ধৰ্মী ধৰ্মৰ আৱশ্যকতা আছিল গোটেই নোৱাৰা ধৰ্ম আছিল যা ওলাইছিল অড়া মাটিৰ নিজৰ ধৰ্ম যাতে সত্য মহিমা ধৰ্ম মহিমা গোসাই দ্বাৰা কৰাহে এই ধৰ্মৰ প্ৰৱৰ্তক টে মহি গোস্বামী পৰীক্ষাৰে আছে মহিমা ধৰ্মৰ প্ৰধান প্ৰৱৰ্তক কি ঠাইলৈ মহিমা গোস্বামী ধর্ম ওড়িশার জনজীবন ওড়া সাত্য বহুল ভাবে প্রভাবিত করে ভীম ভই লে আমি কবি অন্ধ কবি ভীম ভই মুখ্য প্রচারক লে এবং সে বহু সাহিত্য রচনা করছেন বিভিন্ন কবিতা রচনা করে ওড়িয়া ভাষা সাহিত্য বঞ্চাই বা রুদ্ধিমন্ত করে ওড়িয়া ভাষাকে বঞ্চলে নম বঙ্গলা ভাষা চালি চালা বর্তমান সম্বলপুরপটে হিন্দি ভাষা চালি চালা গঞ্জামের তেলুগু ভাষা চালি চালান এই ধর্ম গোটে ধর্ম আসিলা এবং সেই কবিতা গীত লেখা হল সব সাথে লেখা হল ও সাহিত্যের যা ফলে ওড়িয়া ভাষাকে সে বঞ্চলে এবং আমি যদি কে পরীক্ষার মধ্যে আসে যে তাঁর কবিতা কেঁ দেখা যায় ভীমভূমি কবিতার কম থাকে না ওড়িয়া মধ্যে নিঃস্বার্থ সেবা জাতিপ্রীতি আত্মবলি মো জীবন পছে নর্কে পড়ে থাকে জগৎ উদ্ধার হো এর কোথাও জাতিপ্রীতি জগত উদ্ধার হওয়া কথা কুহাই নিজ মো জীবন পে নকে পড়ে থাকে মা কথা কুহাই নিঃস্বার্থ সেবা জগতঙ্কর সেবা হো হিত হো তে এই দেখা যা তে মহিমা ধর্ম ওড়িয়া মান ভিতরে গোটে অপূর্ব একতা আনি আনিদই লা মহিমা ধর্ম এবে আমার জোররন্দা ঢেকানা জোরন্দার তাঁর গাদি অনেক সমস্ত জাঁচে আউ ইংৰেজ মানে ক' খালী ইংৰেজ মানে ক' সবু কু কাৰ্যু কু শাসন কৰিলে না কিছু জনহিতকৰ মানে ভাল ইংৰেজ মানে কি জনহিতকৰ কাৰ্য কৰি ৰেভেন্সা কথা মই কৈ দিলে হেল্ল' দেখ নুৰ্ভিক ইংৰেজ মানে অনেক জন কল্যাণকাৰী যোজনা প্ৰস্তুত কৰিলে কাৰণ এই নকৰ দূৰ্ভিকাই দায়ী ঠাই ইংৰেজ চৰকাৰ তাৰপৰা ওড়িশাৰে উন্নতি কৰি ৰেভেন্সা কথা কয় সেই কণ কৰিলে আলি আৰু বীঠাই বন্ধ নিৰ্মাণ কৰিলে পুৰুণা বন্ধৰ মৰমতি কৰিলে আলি আৰু বা হে সেইটি সেই বন্ধক তিয়াৰ কৰিলে আৰু পুৰুণা বন্ধৰ মরামতি উন্নতি পাই বাণিজ্য উন্নতিপ্রাই ওশার কাস্তি করে উন্নতি পাই ওড়শা ভারত অন্য প্রদেশ সহ পক্কা পিচু রাস্তা তেয়ারি করে সংযোজিত হয়েছিল হ্যাঁ তে যাফলা আৌগোলিক অৱৰোধ ৰ অন্য়ে অন্য় ৰাজ্যকুম্বে যাই পাৰিলে তে ভৌগোলিক অৱৰোধৰ মুক্ত কৰি ওড়া বাচী আধুনিকতাৰ সভ্যত সৈতে পৰিচিত কৰ টি ৰেভেনচা মুখ্য তিনিটা কাম কৰিলে গোটেই আলি বাংকিঠাই বন্ধন নিৰ্মান কৰিলে বন্ধৰ মৰমতি কৰিলে বাণিজ্যৰ উন্নতিপাই অন্য় সৈতে পকা পিচু ৰাস্তা সংযোগ কৰিছাৰি ৰাস্তা নতুন হেলা তে দেখ আ গোটেই বঢ়িয়া কথা হৈছিল অঠৰশ বয়াশীৰে ভাইচ ৰায় ঠিক লৰ্ড ৰীপন লৰ্ড ৰ যি স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থা ওড়িয়ে ৰাজনৈতিক সচেতনতা জাগ্ৰত কলড ৰশ্ৰী পদক্ষেপ প্ৰশংসা আৰু ধন্যবাদ জনাই উদ্দেশ্যে অঠৰশ বয়াশী জুন তিৰিছৰে কটকৰে গোটেই বিৰাট সভা হৈছিল কাৰণ ভাইচ ৰায় লৰ্ড ৰিপন স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ ফলত তাক ধন্যবাদ দিব সেই বয়াশী অঠৰশ বয়াশী জুন তিৰিছৰে গোটেই সভা হৈছিল হ'ল তে এইসবু কাৰণ যোগু ওড়িয় জাতীয়তা বঢ়িলা এনবিশ শতাব্দি দ্বিতীয়াৰ্ধীয়া মানে নিজক খোজবাৰে মনোনিৱেশ কলে নাহিত্যিকাশ হেৰা সমাজপত্ৰৰ বেলেগ প্ৰকাৰ পত্ৰপতি আছিলা বিভিন্ন অনুষ্ঠান হ'ল উৎক স্মিনী ভাল অনুষ্ঠান আছিলা হ'ল আৰুডা জাতীয় প্ৰাদেশিক কংগ্ৰেছ কমিটি গঠন হ'ল এইচবী সময়েৰে আমি সব আলোচনা কৰিবা আজিৰ কুকিক ৰিভিজন ক্লাছ টি কেতি লাগিলা টিকে মতমত লিখি জনাই নমস্কাৰ জয় জগন্নাথ মন্তে উৎক জনী